নমস্কার বন্ধুসকল, ৱেলকাম টু ইউটিউব চেনেল। বন্ধুসকল, স্বাস্থ্য বিভাগৰ 3945টা যি ভেকেঞ্চি মুকলি হৈছিল বন্ধুসকল সকলোৱে গম পায়। 8 ফেব্ৰুৱাৰীৰ পৰা 10 ফেব্ৰুৱাৰী এপ্লাই অনলাইন হৈছিল আৰু গ্ৰেড 3 ইতিমধ্যে টেকনিকেল পৰীক্ষাটো ইতিমধ্যে 29 মে তাৰিখে পৰীক্ষাটো অনুষ্ঠিত হৈ গৈছে বন্ধুসকল। কিন্তু গ্ৰেড 4ৰ বাবে তিনিবাৰকৈ পোষ্টপন হ'ল পৰীক্ষাটো আৰু গ্ৰেড 3 হাতে যি নন টেকনিকেল আছে বন্ধুসকল সেইটো পৰীক্ষা এতিয়ালৈকে কোনো ধৰণৰ নোটিচ নাই, কোনো ধৰণৰ আপডেট অহা নাই বন্ধুসকল। নন টেকনিকেল পৰীক্ষাটো এতিয়ালৈকে অনুষ্ঠিত হোৱা নাই। গ্ৰেড 4 পৰীক্ষাটো বারবারকৈ অত্যন্ত পোষ্পন হয়েছে, স্বাস্থ্য বিভাগৰ পৰীক্ষাসমূহ বারবারকৈ পোষ্পন হয়েছে। আৰু শেষত যিটো অত্যন্ত পোষ্পনৰ নোটিচ পাওক পাইছে 7 আগষ্টৰ পিছত যিটো পোষ্পনৰ নোটিচ পাওক পাইছিল সেইখন পোষ্পন নোটিচ ফেক হয় বন্ধুসকল। আৰু ইতিমধ্যে অত্যন্ত 9 ছেপ্টেম্বৰ তাৰিখে পৰীক্ষা হ'ব লাগিছিল, সেইটো পৰীক্ষা কেঞ্চেল কৰি দিছে ফেক হয় বুলি বন্ধুসকল। তাৰপিছত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ইতিমধ্যে অত্যন্ত পৰীক্ষাৰ ডেটটো ইতিমধ্যে ফিক্সড জনাইছে বন্ধুসকল। 4 ছেপ্টেম্বৰ তাৰিখে পৰীক্ষাটো অনুষ্ঠিত হ'ব। আৰু এডমিট কাৰ্ডখন আপোনাৰ অত্যন্ত 28 আগষ্টৰ পৰা আপুনি এডমিট কাৰ্ড অহাৰ খুবেই সম্ভাৱনা আছে। 5 দিন সময় দিয়া এডমিট কার্ড ডাউনলোড করবলে 28 আগস্ট তারিখে আপনার এডমিট কার্ড আহার খুবই চান্স আছে বন্ধুকল। আর আপনার নোটিস কোন অতি সোনকালে নোটিস পাওয়া পাবো, কারণ বারবার করে পরীক্ষাটা পোস্টপন হয়ে আছে বন্ধুকল। সেইভাবে নোটিস কোন আগতে কই প্রকাশ করে দিব, যে ডাইরেক্ট রিক্রুটমেন্টের ইতিমধ্যে পরীক্ষার ডেটটা ফিক্সড হয়ে গেল বন্ধুকল। আর এডমিট কার্ড ইতিমধ্যে ডাউনলোড হয়ে আছে বন্ধুকল, যাকালের পর এডমিট কার্ড ডাউনলোড হয়েছে সকলে গম পায়। আর আগস্ট মাহতে পরীক্ষাটা কেতিয়া অনুষ্ঠিত করব নয়, কারণ ডাইরেক্ট রিক্রুটমেন্ট আসতে ভেকেন্সি ডাঙর একটা ভেকেন্সি সকল সেন্টারতে পরীক্ষা হব লাগিব। 26,441 পোষ্টৰ হাততে প্ৰায় 12 লাখ ল'ৰা ছোৱালীয়ে এপ্লাই কৰিছে, সকলো পৰীক্ষাটো দিব লাগিব। আৰু সেইবাবে সাধাৰণতে আগষ্ট মাহতে পৰীক্ষাটো পাতিব নোৱাৰিব বন্ধুসকল। কোনো ধৰণৰ চিন্তা কৰিবলগীয়া কথা নাই, এই ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ আপোনাৰ 26,441টা পোষ্টৰ আপোনাৰ পৰীক্ষাটো অতি সোনকালে পৰীক্ষাটো অনুষ্ঠিত হ'ব বন্ধুসকল। 21 আগষ্ট তাৰিখে আৰু 28 আগষ্ট তাৰিখে সকলোৱে গম পায়। আৰু আপোনাৰ হাততে স্বাস্থ্য বিভাগৰ গ্ৰেড 4 পৰীক্ষাটো হাততে এডমিট কাৰ্ডটো হাততে আপোনাৰ হাততে এডমিট কাৰ্ডখন 28 আগষ্টৰ পৰা এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব বন্ধুসকল। 3 আগষ্ট বা 4 আগষ্টলৈ এডমিট কাৰ্ড ডাউনলোড কৰি আছে, 4 ছেপ্টেম্বৰ তাৰিখে পৰীক্ষাটো অনুষ্ঠিত হ'ব, 3 ছেপ্টেম্বৰ তাৰিখে আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। কিন্তু 28 আগষ্ট তাৰিখে আপুনি এডমিট কাৰ্ডৰ লিংক একটিভ কৰি দিয়া খুবেই চান্স আছে। আৰু কোনো ধৰণৰ চিন্তা কৰিবলগীয়া কথা নাই, মোৰ চেনেলটো আপোনালোকে কেৱল ছাবস্ক্ৰাইব কৰি ৰাখক প্লিজ। হাত জোৰ কৰি অনুৰোধ কৰিছোঁ, নিজৰ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু পাছতে অল কৰি দিয়ক, আৰু সকলো বন্ধুৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায়। আৰু নিজৰ বুলি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যিসকলে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব নালাগে, ছাবস্ক্ৰাইব কৰি দিয়ক। নিজৰ বুলি আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিবলগীয়া কথা নাই, আপুনি লগে লগে আপডেট পাই থাকিব, কোনো ধৰণৰ চিন্তা কৰিবলগীয়া কথা নাই বন্ধুসকল। আৰু গ্ৰেড 4 পৰীক্ষাটো 4 ছেপ্টেম্বৰত পৰীক্ষাটো অনুষ্ঠিত হ'ব, 3 ছেপ্টেম্বৰ তাৰিখে আপোনাৰ হাতে এডমিট কাৰ্ড ডাউনলোড হ'ব 28 আগষ্টৰ পৰা বন্ধুসকল। আৰু নোটিচখন আজিকালি ভিতৰত নোটিচ অহাৰ খুবেই চান্স আছে, কাৰণ গ্ৰেড ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট পোষ্টসমূহ ইতিমধ্যে পৰীক্ষা সাধাৰণতে পাতিবলৈ ধৰিছে বন্ধুসকল। কোনো চিন্তা কৰিবলৈ কথা নাই, আৰু সেইবাবে সাধাৰণতে স্বাস্থ্য বিভাগৰ গ্ৰেড 4 পৰীক্ষাটো তিনিবাৰকৈ যিটো পোষ্টপন হ'ল এই বানপানীৰ ফলত, এইটো পৰীক্ষাৰ নোটিচ অতি সোনকালে সাধাৰণতে নোটিচ আহি যাব, কাৰণ পৰীক্ষাটো পোষ্টপন হোৱাৰ বাবে বাৰবাৰকৈ সকলো মানুহৰ ডাউট হৈ আছে বন্ধুসকল, পৰীক্ষাটো অনুষ্ঠিত হ'ব নে কেঞ্চেল হৈ যাব এনেকুৱা হ'ব নেকি ডাউট হৈ আছে। আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ইতিমধ্যে জনাইছে যে গ্ৰেড 4 পৰীক্ষাটো 4 ছেপ্টেম্বৰ তাৰিখে পৰীক্ষাটো অনুষ্ঠিত হৈ যোৱাৰ অলপ কেইদিনমান পিছতে সাধাৰণতে টেকনিকেল সাধাৰণতে যি গ্ৰেড 3 পোষ্টৰ সাধাৰণতে পৰীক্ষা হ'বলৈ আছে বন্ধুসকল, সেইটো পৰীক্ষা অনুষ্ঠিত হ'ব ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই জনাইছে বন্ধুসকল। এতিয়ালৈকে ৱেবছাইটত কোনো ধৰণৰ নোটিচ অহা নাই, স্বাস্থ্য বিভাগৰ 4খন ৱেবছাইটত কোনো ধৰণৰ ৱেবছাইটতে আপোনাৰ কোনো ধৰণৰ নোটিচ অহা নাই বন্ধুসকল, সকলোৱে গম পায়। আৰু 4খন ৱেবছাইটৰ ভিতৰতে কোনো ধৰণৰ এটা ৱেবছাইটতে আপোনাৰ কোনো এতিয়ালৈকে কোনো ধৰণৰ নোটিচ অহা নাই বন্ধুসকল। এই গ্ৰেড 4 পোষ্টৰ বাবে অতি সোনকালে সাধাৰণতে পৰীক্ষাৰ সাধাৰণতে নোটিচখন আহি যাব বন্ধুসকল। আৰু পৰীক্ষাৰ ডেটটো সাধাৰণতে সকলোৱে গম পায়, আপোনাৰ পৰীক্ষাৰ ডেটটো সাধাৰণতে 4 ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব, 28 আগষ্টৰ পৰা আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব, 3 ছেপ্টেম্বৰ তাৰিখে আপুনি এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। আৰু নন টেকনিকেল পৰীক্ষাটো আপোনাৰ সাধাৰণতে 15 ছেপ্টেম্বৰ বা 20 ছেপ্টেম্বৰ ভিতৰতে আপুনি পৰীক্ষাটো অনুষ্ঠিত হ'ব, কাৰণ নন টেকনিকেল ইমান ল'ৰা ছোৱালী নাই। আৰু নন টেকনিকেল পৰীক্ষা সাধাৰণতে গ্ৰেড 3 সাধাৰণতে গ্ৰেড 4 পৰীক্ষাটো সাধাৰণতে আপোনাৰ 4 ছেপ্টেম্বৰ তাৰিখে পৰীক্ষাটো অনুষ্ঠিত হৈ যোৱাৰ লগে লগে আপোনাৰ নন টেকনিকেল নোটিচ আহিব ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত জনাইছে। 1 মাহ 2 মাহ পিছত নহয় বন্ধুসকল, যেনেকৈ গ্ৰেড 4 পৰীক্ষাটো গ্ৰেড 3 পৰীক্ষাটো টেকনিকেল হৈ যোৱাৰ পিছত সাধাৰণতে 3 মাহ পিছত অনুষ্ঠিত তেনেকুৱা নহয়, আৰু বানপানীৰ ফলতহে এনেকুৱা অৱস্থা হ'ল। আৰু নন টেকনিক ইমান ল'ৰা ছোৱালী নাই, অতি সোনকালে অনুষ্ঠিত কৰিব। আৰু 2022 চনৰ নৱেম্বৰ মাহৰ আগতে সাধাৰণতে ৰিজাল্ট দিয়াৰ খুবেই সম্ভাৱনা আছে। আৰু ইতিমধ্যে টেকনিকেল পৰীক্ষাৰ ৰিজাল্টটো সম্পূৰ্ণ হ'বলৈ গৈ আছে, অফিচিয়েলভাৱে কাম কাজ সন্দৰ্ভত বন্ধুসকল সকলোৱে গম পায়। আৰু ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 21 আগষ্ট তাৰিখে 28 আগষ্ট তাৰিখে পৰীক্ষা অনুষ্ঠিত হ'ব, আৰু 28 আগষ্টৰ পৰা আপুনি স্বাস্থ্য বিভাগৰ এডমিট কাৰ্ড পাই যাব বন্ধুসকল, কোনো চিন্তা কৰিবলগীয়া কথা নাই। আৰু সকলোৱে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব, আৰু কেনেকৈ ডাউনলোড কৰিব লাগে জনাই দিম। নোটিচ আজিকালি ভিতৰত নোটিচ অহাৰ খুবেই সম্ভাৱনা আছে, নোটিচ অহাৰ লগে লগে জনাই দিম বন্ধুসকল। আৰু এডমিট কাৰ্ড সাধাৰণতে কেতিয়াৰ পৰা ডাউনলোড হ'ব এই বিষয়ে জনাই দিম। 4 ছেপ্টেম্বৰ তাৰিখ ফিক্সড হয় বন্ধুসকল,
হল কোনো ধরনের ইয়ার পিছত পরীক্ষাটো পোস্টপন্ন হয় আপনার সকলবোর আপডেট পাই দেখব চারিখন ওয়েবসাইট পর আপনি এডমিট কার্ড ডাউনলোড করব পারিব বন্ধুকল ডিএসএস ডিএবি ডিএসএস এফডব্লিউ এওয়াইইউএস চারিখন ওয়েবসাইট পর আপনি এডমিট কার্ড ডাউনলোড করব পারিব কোনো ধরনের চিন্তা করলে কথা নাই বন্ধুকল স্বাস্থ্য অবকারে পরীক্ষাটোর ভাবে অতি সোনকালে আনতে এডমিট কার্ড ডাউনলোড করব পারিব বন্ধুকল আর পরীক্ষার ডেট টু আনতে 4 সেপ্টেম্বর তারিখে কোনো ধর পোস্টপন্ন হয় আর ও হাতে 21 আগস্ট আর 28 আগস্ট তারিখ পরীক্ষা অনুষ্ঠিত হয়ে যাওয়ার পিছত ডাইরেক্ট রিক্রুটমেন্ট তার পিছত কোনো ধরনের হাতে আগস্ট মাহত পরীক্ষা পাতার কোনো চান্স নাই আর কোনো দিনও সাধারণত সম্ভব নহয় বন্ধুকল আগস্ট মাহ যদি বন্ধুকল এইটো হাতে 4 সেপ্টেম্বর তারিখ পরীক্ষা অনুষ্ঠিত হব ইতিমধ্যে স্বাস্থ্যমন্ত্রী কেশব মহন্ত ফিক্স ডেট মই জানাই দিল এইটা আরও স্বাস্থ্যমন্ত্রী কেশব মহন্ত জানাইছে ইয়ার পিছত পরীক্ষাটো পোস্টপন্ন হয় আর পরীক্ষাটো হাতে আপনার এডমিট কার্ড 5 দিন সময় দিয়ে বা করে এডমিট কার্ড নহয় বন্ধুকল আর আপনার নন টেকনিক্যাল পরীক্ষাটো হাতে 15 সেপ্টেম্বর পর 20 সেপ্টেম্বর ভিতরে পরীক্ষাটো অনুষ্ঠিত হয়ে যাব কোনো ধরনের টেনশন করব না লাগে সকলো প্রসেস সম্পূর্ণ হয়ে যাব নতুন করে আর সেন্টারসমূহ নিজের জেলাত হব না ইয়ার পিছত মই জানাই দিম বন্ধুসকল কোনো চিন্তা করলে কথা নাই কেবল মোর চ্যানেলটো যদি প্রথমবার ভিজিট করেছে নিজের বলে চ্যানেলটো সাবস্ক্রাইব করে দিয়ক আর যিসকলে যিসকলে আগতে সাবস্ক্রাইব করেছে তেওঁলোকে সাবস্ক্রাইব করব নালাগে তেওঁলোকে কোনো কোনো মোৰ ফলৰ পৰা ধন্যবাদ বন্ধুসকল আৰু সাপোর্ট কৰাৰ বাবে বন্ধুসকল ইমানখিনি আপডেট দিবলগীয়া আছিল ভাল পাই যদি লাইক এটা কৰি দিব চ্যানেলটো যদি নতুন কৰি ভিজিট কৰিছে প্লিজ নিজৰ বুলি চ্যানেলটো সাবস্ক্রাইব কৰি দিব আজিৰ ভিডিঅ'টো